ভয়াবহ বানত কক বকাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্য প্ৰাণীয়ে নিৰাপদ স্থানৰ সন্ধানত ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে উদ্যানখনৰ বন্য প্ৰাণীয়ে পানীৰ মাজত আবদ্ধ গৰপোৱালিক উদ্ধাৰ বন বিভাগৰ অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জিত প্ৰসংগী হয় কাজিৰঙাৰ বানত দিক বিদিশ হৈছে বন্যপ্ৰাণী গৰৰ পোৱালি এটা উদ্ধাৰ হৈছে কণমানি গৰৰ পোৱালি ইতিমধ্যে বন্যপ্ৰাণী পুনৰ্বাসন কেন্দ্ৰৰ যিসকল চিকিৎসাকৰ্মী তেওঁলোকে উদ্ধাৰ কৰিছে এটা কণমানি গৰৰ পোৱালি আৰু মাতৃৰ পৰা বিচ্ছিন্ন হৈ পৰিছে বানত আৰু এই পোৱালি ইতিমধ্যে উদ্ধাৰ কৰিছে পানীৰ মাজৰ পৰা বন বিভাগে নিউজ লাইভৰ এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ কৰুণ দৃশ্য দেখুৱাইছোঁ যিহেতু নাজল নাথল অৱস্থা সৃষ্টি হৈছে কাজিৰঙাৰ বন্যপ্ৰাণী এটা কণমানি গৰৰ পোৱালি প্ৰথমটো বছৰটো দ্বিতীয়টো বানত প্ৰথমটো গৰৰ পোৱালি উদ্ধাৰ কৰা হৈছে আৰু গৰপোৱালিটো উদ্ধাৰ কৰি এতিয়া আচলতে কাজিৰঙাৰ যি পাণবাৰী বন্যপ্ৰাণী পুনৰ্সংস্থাপন কেন্দ্ৰলৈ লৈ যোৱা হ'ব আৰু গড়টো কেনেদৰে উদ্ধাৰ কৰিছিলে চিকিৎসকৰ দল আছে মোৰ লগত যিহেতু চেলাইন দিয়াব লগা হ'ব পাৰে গতিকে চেলাইন খুলিছে ইতিমধ্যে এই গড় পোৱালি কিমান বয়স হ'ব এই গড় পোৱালি আপোনাৰ 15 দিনৰ ওপৰত হোৱাৰ কাৰণে নেভেলকেট কৰটো শুকোৱা নাই তাত আৰু আমি ইয়াতে ৰাতিপুৱা ইয়াৰে ৰেঞ্জাৰে গম পালে যে ইয়াতে পোৱালিটো আছে তেতিয়া আমি অলপ সময় অবজাৰ্ভেশ্যনত ৰাখিলোঁ যে মাক আহে নেকি কিন্তু আশে পাশে আমি মাক পোৱা নাই আৰু চকুত অলপমান ইঞ্জুৰি আছে ইয়াৰ চকুত ইঞ্জুৰি আছে আৰু নাকৰ পৰা অলপমান ব্লিডিং আমি দেখিছোঁ ব্লিডিঙৰ কজ বেলেগ বেলেগ হ'ব পাৰে সেইটো আমি যাই এতিয়া চেক কৰিম তাতে আৰু ইয়াৰে প্ৰিলিমিনাৰী ট্ৰিটমেণ্টবিলাক আমি দি থাকিম এতিয়া কি কৰিব পোৱালিটো এতিয়া আমি চেণ্টাৰত লৈ যাই ইয়াক ষ্টেবিলাইজ কৰিম যদি মাকৰ কিবা খবৰ পাওঁ তেওঁলোকক ঘূৰাই পঠাব চেষ্টা কৰিম নহ'লে চেণ্টাৰতে ডাঙৰ হ'ব হয় দেখুৱাইছোঁ গড়ৰ পোৱালি পুনৰ দেখুৱাব খুজিছোঁ পাণবাৰী বন্যপ্ৰাণী পুনৰ্সংস্থাপন কেন্দ্ৰৰ চিকিৎসকৰ দলে ইতিমধ্যে উদ্ধাৰ কৰিছে আৰু পোনপটীয়াভাৱে দেখুৱাইছোঁ আৰু গড়ৰ পোৱালি যিটো মাক ওচৰতে আছিল গতিকে মাকক বিচাৰি পোৱাৰ পৰা অভিযান চলাইছিল কিন্তু মাকক বিচাৰি উলিওৱাত ইতিমধ্যে ব্যৰ্থ হ'ল গতিকে এই গড়ৰ পোৱালিটো মাত্ৰ 15 দিনীয়া গড়ৰ পোৱালিটো এতিয়া উদ্ধাৰ কৰি কাজিৰঙাৰ পাণবাৰীস্থিত বন্যপ্ৰাণী পুনৰ্সংস্থাপন কেন্দ্ৰলৈ লৈ যোৱা হ'ব আৰু চেলাইন দিয়াৰ ব্যৱস্থা কৰিছে যিহেতু চকুত যথেষ্ট দুখ পাইছে আঘাতপ্ৰাপ্ত হৈছে গতিকে এই গড়ৰ পোৱালিটো ইতিমধ্যে তেওঁলোকে উদ্ধাৰ কৰি লৈ যোৱা হৈছে পোনপটীয়াভাৱে নিউজ লাইভত দেখুৱাইছোঁ এয়া কাজিৰঙাৰ বন্যপ্ৰাণী পুনৰ্বাসন কেন্দ্ৰৰ চিকিৎসকৰ দল আৰু চিকিৎসকৰ দলে এই গড় কণমানি গড় পোৱালিটো ইতিমধ্যে উদ্ধাৰ কৰি লৈ যোৱা হৈছে মোৰ পিছফালে বানপানী মই দেখুৱাইছোঁ এই বান দেখুৱাইছোঁ ইতিমধ্যে বানত দিক বিদিক হেৰুৱাই পেলাইছে যথেষ্ট পানী আছে আৰু মাক আমি দেখুৱাব খুজিম নিউজ লাইভৰ এক্সক্লুচিভ দৃশ্য পোৱালিটো লৈ যোৱাৰ পিছত মাকে কেনেদৰে এটা হাইলেণ্ডৰ পৰা চাই আছে আমি দেখুৱাইছোঁ এই মাকজনীক নিবলৈ এই মাকজনীক উভতাই পঠিয়াবলৈ যথেষ্ট চেষ্টা কৰিছিলে মাক দেখুৱাইছোঁ মাতৃস্নেহৰ এক বিৰল দৃশ্য আমি দেখুৱাইছোঁ এই মাতৃৰ পৰা ইতিমধ্যে পোৱালিটোক উদ্ধাৰ কৰা হৈছে যিহেতু পানী চৰিখে গতিকে এই মাতৃৰ কাষলৈ উভতাই পঠিয়াবলৈ গড়টোক যথেষ্ট চেষ্টা কৰিছিল কিন্তু অৱশেষত ব্যৰ্থ হ'ল আৰু এতিয়া এই পাণবাৰীস্থিত বন্যপ্ৰাণী পুনৰ্সংস্থাপন কেন্দ্ৰৰ চিকিৎসকৰ দলে ইতিমধ্যে উদ্ধাৰ কৰি লৈ গৈছে আৰু মই দেখুৱাইছোঁ ইতিমধ্যে যিহেতু মাক আছে গতিকে চৌদিশে নিৰাপত্তা দিব লাগিব বনকৰ্মীৰ দল আৰু ইতিমধ্যে হাতত এতিয়া দেখুৱাইছোঁ হাত নাওত উঠি তেওঁলোকে এতিয়া আচলতে এই গড়টোৰ কাষলৈ যাব চৌদিশে তেওঁলোকে নিৰাপত্তাৰ ব্যৱস্থা কৰিব এটা কণমানি গড়ৰ পোৱালি ইতিমধ্যে মাকক দেখুৱালোঁ আমি মাকৰ পৰা বিচ্ছিন্ন হোৱা এই গড়ৰ পোৱালিটোক ইতিমধ্যে উদ্ধাৰ কৰি কাজিৰঙা পাণবাৰীস্থিত বন্যপ্ৰাণী পুনৰ্সংস্থাপন কেন্দ্ৰলৈ লৈ যোৱা হৈছে মই পুনৰ দেখুৱাম বন্যপ্ৰাণীৰ মাতৃস্নেহৰ এক বিৰল দৃশ্য আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক এয়া দেখুৱাইছোঁ মাতৃস্নেহৰ এক বিৰল দৃশ্য মাতৃ দূৰৈ হাইলেণ্ডৰ কাষত ৰৈ আছে চৌদিশে পানী আৰু পোৱালিটোক উভতাই পঠিয়াবলৈ যথেষ্ট চেষ্টা কৰিছিল কিন্তু অৱশেষত ব্যৰ্থ হ'ল বন বিভাগ বা চিকিৎসকৰ দল আৰু এই পোৱালিটোক উদ্ধাৰ কৰি ইতিমধ্যে কাজিৰঙা পাণবাৰীস্থিত বন্যপ্ৰাণী পুনৰ্সংস্থাপন কেন্দ্ৰলৈ লৈ যোৱা কেনেদৰে বনকৰ্মীসকলে কৰ্তব্য পালন কৰে মই দেখুৱাইছোঁ গড়টোৰ কাষলৈ মাকজনীৰ কাষলৈ তেওঁলোকে যাবলৈ চেষ্টা কৰিছে যিহেতু মাকে এতিয়াও নিথৰ হৈ চাই আছে এই পোৱালিটোৰ লৈ যোৱাৰ দিশে গতিকে এক কৰুণ দৃশ্য আমি দেখুৱাইছোঁ মাতৃস্নেহৰ এনেদৰে দেখুৱাইছোঁ কাজিৰঙাৰ বান পৰিস্থিতি ভয়াৱহ হৈ পৰিছে।